Hello everyone, welcome to Adhyapana Assam. আজি আমি ডিসকাস কৰিবলৈ লৈছো APSC GS পেপাৰ টু Csat ইম্পৰ্টেন্ট আৰু ইজি কুৱেশ্যন কেইটামান য'ত আমি ইংলিছ কম্প্ৰিহেনচনৰ কুৱেশ্যন কেইটামান চাম। ইয়াৰ আগতে আমি পাঁচটা পাৰ্ট দিছো। তাত আমি ম্যাথছ, ৰিজনিং প্ৰথম তিনিটা পাৰ্টত আৰু ফৰ্থ আৰু ফিফথ পাৰ্টত আমি ইংলিছ কম্প্ৰিহেনচনে চাইছো। তো বলক এইটো ভিডিঅ'ত আমি ইংলিছ কম্প্ৰিহেনচন কেইটামান চাই লওঁ। যিখিনি সায়েন্স বেকগ্ৰাউণ্ডৰ ক্যান্ডিডেট নহয় তেখেতসকলৰ কাৰণে ইংলিছ কম্প্ৰিহেনচনখিনি বহুত ইম্পৰ্টেন্ট হয়। গতিকে তেখেতসকলে যাতে এইখিনি ভালকে চায় কাৰণ ম্যাথমেটিক্যাল কুৱেশ্যনখিনি তেওঁলোকৰ কাৰণে অলপ টাফ হ'ব। তো ইয়াতে ফাৰ্স্ট কুৱেশ্যনটো আছে দ্য প্যাসেজ ইজ বেসড অন দ্য লজিক দ্যাট। তো অপৰৰ প্যাসেজখিনিয়ে কি কৈছে সেইটো সুধিছে। তো ইয়াতে দিছে অল সোৰ্সেছ অফ এনাৰ্জি আপন হুইচ ইণ্ডাষ্ট্ৰি ডিপেণ্ডছ আৰ ৱেষ্টেড। তো ইণ্ডাষ্ট্ৰিবিলাক যিবিলাক এনাৰ্জি সোৰ্সৰ ওপৰত ডিপেণ্ড কৰে সেইবিলাক কমি গৈ আছে। When they are employed and the industry is expanding them at a continually increasing rate. তো ইণ্ডাষ্ট্ৰিবিলাক যিমানে বাঢ়ি গৈ আছে কণ্টিনিউয়াছলি তেতিয়া কি হৈছে এনাৰ্জিটো আমাৰ কমি গৈ আছে, বিভিন্ন এনাৰ্জি ৱেষ্ট হৈ আছে বহুত। অলৰেডি কল হেজ বিন লাৰ্জলি ৰিপ্লেচ বাই অইল। আৰু যিমানবিলাক কইল ইউজ কৰা ফেক্টৰী আছিলে সেইবিলাক কইলটো এতিয়া ৰিপ্লেচ হৈছে অইলৰ দ্বাৰা, তেলৰ দ্বাৰা। এণ্ড অইল ইজ বিং ইউজড আপ চ' ডেট দ্য ইষ্ট এণ্ড দ্য ৱেষ্ট এলাইক conceive it necessary to their own prosperity to destroy the industry of the other, and what is true of oil is true of other natural resources. তো অইলৰ ক্ষেত্ৰত যেনেকুৱা হৈছে বাকি ন্যাচাৰেল ৰিসোৰ্স যিবিলাক আছে সেইবিলাকৰ ক্ষেত্ৰতো তেনেকুৱা হৈছে, কমি গৈ আছে, গছ গছনি কমি গৈ আছে, অৰণ্য ধ্বংস হৈ আছে। নেক্সট দিছে এভৰিডে মেনি ইউনিটছ অফ ফৰেষ্ট আৰ টাৰ্নড ইনটু নিউজপেপাৰ। তো নিউজপেপাৰ কিহেৰে বনায়? কাগজেৰে বনায়। আৰু কাগজবিলাক কিহেৰে হৈ আছে? বা হওক বা আপোনাৰ যিবিলাক উড আছে কাঠৰ কাৰণে আমি গছ কাটিব লগা হৈছে। কিন্তু বা দেয়াৰ আৰ নো নন প্ৰচেছ বাই হুইচ নিউজ পেপাৰ কেন বি টাৰ্ন ইন টু ফৰেষ্ট। আমি জানো যে ফৰেষ্টবিলাক ধ্বংস হৈ আছে নিউজ পেপাৰ বনাবৰ কাৰণে, কিন্তু এনেকুৱা আমি কোনো প্ৰচেছ নাই, নাজানো য'ত নিউজ পেপাৰ কেন বি টাৰ্ন ইন টু ফৰেষ্ট। নিউজ পেপাৰৰ পৰা কেনেকৈ আমি ফৰেষ্ট বনাব পাৰোঁ। তো ইয়াৰে মেইন পইণ্টটো কি কৈছে অপশ্যনকেইটা চাই লওক। অপশ্যন এত আছে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন অট'মেটিকেলি লিডছ টু ডিপ্লিশ্যন অফ অল সোৰ্সেছ অফ এনাৰ্জি। তো ইয়াতে এইটো হয়, কাৰণ যিমানে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছে সেইটো কি লিড কৰিছে? ডিপ্লিশ্যন অফ অল সোৰ্সেছ অফ এনাৰ্জি। তো শক্তিৰ বিভিন্ন উৎসসমূহ ডিপ্লিশ্যন হৈ আছে, মানে ধ্বংস হৈ আছে, কমি গৈ আছে। বিটোত দিছে কল ইজ দ্য অনলি সোৰ্স অফ এনাৰ্জি ডেট ইজ নেভাৰ লাইকলি টু বি এক্সজষ্টেড। তো কয়লাই একমাত্ৰ এনাৰ্জিৰ সোৰ্স যিটো শেষ নহয়, মানে নেভাৰ লাইকলি টু বি এক্সজষ্ট, শেষ নহয় বুলি কৈছে। তো এইটোতো ভুল হয়। সিটো দিছে ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন ইজ দ্য অনলি বণ্ডিং ফেক্টৰ বিটুইন দ্য ইষ্ট এণ্ড দ্য ৱেষ্ট। তো এইটো নহয়। আৰু ডিটোত দিছে ফৰেষ্ট টাৰ্ন ইনটু নিউজ পেপাৰ এণ্ড ভাইচ ভাৰ্চা। তো এইটো নহয়। ফৰেষ্ট নিউজ পেপাৰ হৈছে, কিন্তু ইয়াৰ ভাইচ ভাৰ্চা মানে বিপৰীত হোৱা নাই, নিউজ পেপাৰৰ পৰা ফৰেষ্ট হোৱা নাই। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব এ। ইয়াৰ পিছৰ কুৱেশ্যনটো চাব। তো ফাৰ্ষ্ট কুৱেশ্যনটো পঢ়ি চাওঁ আমি। হুইচ অফ দ্য ফলোয়িং কেন বি এছাৰ্টেইন ফ্ৰম দ্য এবভ পেজেছ। ওপৰৰ পেজেছখিনিৰ পৰা আমি কোনটো ইয়াৰে সত্য আমি উলিয়াব লাগে। ইয়াতে দিছে কাল্টিভেটেড পিপুল আৰ লাইক এ ড্ৰপ অফ ইংক ইন দ্য অcean। তো যিখিনি খেতি কৰা মানুহ আছে, খেতিয়ক মানুহ আছে, তেখেতসকলক কিহৰ লগত তুলনা কৰিছে? লাইক এ ড্ৰপ অফ ইংক ইন দ্য অcean। মানে এটা যদি আমি চিয়াহীৰ ড্ৰপ এটা সাগৰত পেলাই দিম তেতিয়া যেনেকৈ মিহলি হৈ যাব, তো কাল্টিভেটেড মানে খেতি কৰা মানুহখিনিও তেনেকুৱা সহজ সৰল বুলি কৈছে। দে মিক্স ইজিলি এণ্ড ইভেন জেনিয়েলি উইথ আদাৰ গ্ৰুপছ। তেখেতসকলে ইজিলি মিক্স হৈ যাব পাৰে বেলেগ বেলেগ ধৰণৰ মানুহৰ লগত। ফৰ দ'জ এক্সক্লুচিভ ডেজ আৰ অভাৰ। তো আগৰ সেই দিনবিলাক এতিয়া আৰু নাই, পাৰ হৈ গৈছে। হুৱেন কাল্টিভেটেড পিপুল মেক অনলি কাল্টিভেটেড ফ্ৰেণ্ডছ। আগৰ দিনত কি হৈছিলে, মানে গ্ৰুপ ছিষ্টেম আছিলে যে খেতিয়কে খেতিয়কৰ লগত লগ হ'ব বা অলপ উচ্চ মধ্যবিত্ত মানুহে নিজৰ শ্ৰেণীৰ লগত লগ হ'ব, তেনেকুৱা আছিল। কিন্তু এতিয়া সেইটো নাই। এণ্ড বিকাম টাং টাইট অৰ টেৰৰ ষ্ট্ৰাক ইন দ্য প্ৰেজেঞ্চ অফ এনি ওৱান হুজ মেকআপ ইজ ডিফাৰেণ্ট ফ্ৰম দেয়াৰ অ'ন। মানে যোনে যাৰ লগত মিলে তেওঁলোকৰ লগতহে লগ হৈছিলে, আৰু অলপমান বেলেগ ধৰণৰ পালে কথা চথা নাপাতিছিলে, সেইটো কৈছে ইয়াতে। কালচাৰ, সংস্কৃতিৰ বিষয়ে কৈছে। থেংক গুডনেছ ইজ ন' লংগাৰ এ ছ'চিয়েল এছেট। ইট কেন ন' লংগাৰ বি এমপ্লয়ড এইডাৰ এজ এ বেৰিয়াৰ এগেইনষ্ট দ্য মব অৰ এজ এ লেডাৰ ইন টু এৰিষ্ট্ৰকেচি। তো ইয়াৰে কোনটো হ'ব আমি অপশ্যনকেইটা চাই লওঁ। জেনেৰেলি কি হয়, অপশ্যনবিলাক পঢ়ি চালে আমি শুদ্ধটো গমেই পাওঁ, কাৰণ ইয়াতে ক্লিয়াৰলি দিয়াই থাকে। অপশ্যন এত কি দিয়া আছে? দেয়াৰ আৰ প্লেণ্টি অফ কাল্টিভেটেড পিপুল হু কেন ইজিলি মিক্স আপ উইথ পিপুল ফ্ৰম আদাৰ বেকগ্ৰাউণ্ড। তো এইটো নহয়। তো কিছুমান মানুহে মিলিব পাৰে, কিছুমান মানুহে নোৱাৰে। আৰু অপশ্যন বিত আছে কাল্টিভেটেড পিপুল আৰ অলৱেজ এক্সপেক্টেড টু এছ'চিয়েট উইথ কাল্টিভেটেড পিপুল অনলি। তো এইটোও নহয়। তো এ বিটো নহয়, দুয়োটাই
নহয় C টো চাব cultivated culture today can no longer be used as a barrier against the mob or as a ladder into aristocracy তো এইটো ডাইৰেক্ট দিয়া আছে আন্ডাৰলাইন কৰা আছে এইটো culture is no longer a social asset that can no longer be employed either এইটো দিয়া আছে গতিকে এইটো C টো কাৰেক্ট হ'ব আকৌ D টো চাই লওঁ culture is a social asset meant only for a select few culture টো select few কাৰণে নহয় সমাজৰ নিৰ্দিষ্ট মানুহ কেইটামানৰ কাৰণে নহয় culture টো সংস্কৃতিটো সকলোৰে কাৰণে হয় তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব C তো ইয়াৰ পিছৰ কুৱেশ্যনটো আছে তো এইটোত আছে it must be প্ৰথমতে আমি প্যাৰাগ্ৰাফটো পঢ়ি লওঁ it must be admitted at once that certain branches of science are almost close to the amateur. In chemistry, for example, chemistry example di pelai koise on human anatomy, the would-be researchers must not only master a great deal of knowledge, but what is far more serious and indeed almost impossible outside the laboratory. A great deal of technique. The reason for this is fairly simple. There are only 90 known kinds of atoms. So atom কিমান আছে বুলি কৈছে only 90 যিটা আমি এতিয়ালৈকে জানো and only two main type of human body. So each except half a dozen excessively rare types atom has been very extensively studied but several 100,000 different species of insect. So insect হোক বা ষ্টাৰ হোক সেইবিলাক কিমান আছে বুলি কৈছে 100,000 আছে বহুত স্পেচিছ আছে ইনসেক্টৰ আৰু several million different stars আছে stars are known আমি জানো বহুত তৰা বা বহুত স্পেচিছ এনিমেলৰ and very little indeed is known in details about most of them তো সেইবিলাকৰ আমি কেইটা মানে ভালদৰে জানো বেছিভাগে নাজানোৱে while all would repay study গোটেইবিলাক আমি এতিয়াও পঢ়িব লগা আছে তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব which of the following is the most logical and rational assumption that can be made from the above ইয়াৰ কোনটো আটাইতকৈ বেছি লজিক্যাল হ'ব আৰু ৰেচনেল হ'ব তো এটোত আছে there is a great deal of things to know for a researchers beyond the laboratory experiment তো এইটো কাৰেক্ট হয় কাৰণ কিয় ল্যাবৰেটৰীৰ ভিতৰে আমি বেছি বস্তু শিকিব নোৱাৰো এক্সপেৰিমেন্টালি আমি বাহিৰৰ দুনিয়াখনত যাব লাগিব গতিকে বহুত শিকিব লগা আছে বিয়ণ্ড দা ল্যাবৰেটৰী তো এইটো কাৰেক্ট হয় বি টো আছে the researchers can learn only from the laboratory experiment তো এইটোতো নহয় কাৰণ অনলি আমি ল্যাবৰেটৰীৰ ভিতৰতে শিকিব নোৱাৰো বাহিৰত বহুত বস্তু শিকিব লগা আছে সি টোত আছে কেমিষ্ট্ৰি ইজ দ্য বেষ্ট ব্ৰাঞ্চ অফ সায়েন্স তো আমি এনেকৈ কেমিষ্ট্ৰি ফিজিক্স এটা নিৰ্দিষ্টকৈ ক'ব নোৱাৰো ইন অৰ্ডাৰ টু আণ্ডাৰষ্টেণ্ড হিউমেন বডি দ্য ৰিচাৰ্চাৰ্ছ মাষ্ট অলছ' ন' দ্য আদাৰ স্পেচিছ তো এইটো নহয় তো এইটো কাৰেক্ট হ'ব তো আপোনালোকক আগতে মই এটা টেকনিক দিছিলোঁ যে ইংলিছ কম্প্ৰিহেনশ্যনৰ ক্ষেত্ৰত কি হয় যিটো অপশ্যন আটাইতকৈ দীঘল থাকে তো সেইটোৱে হোৱাৰ সম্ভাৱনা বেছি আছে তো এইটোৰ ক্ষেত্ৰত যদি চাওঁ আমি এইটো লং আছে অপশ্যনটো সেইকাৰণে হয় যদি আপোনালোকে একো বুজি নাপায় টুক্কা মাৰিলে সেইটো মাৰিব পাৰে এইটো এটা ট্ৰিক দিলোঁ আৰু এইটো আপোনালোক কাম দিব ইয়াৰ পিছত আছে প্ৰথমতে আমি কুৱেশ্যনটো চাই লওঁ which among the following is the most crucial message conveyed by the above passage তো আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ ইম্পৰ্টেণ্ট কি মেছেজ দিছে ইয়াতে তো প্ৰথমতে পঢ়ি চাওঁ আমি we are all aware of certain remarkable discoveries in the medical sciences for instance এটা উদাহৰণ দিছে ভেকচিনৰ কথা কৈছে we know about the discovery of vaccine তো ভেকচিন বুলি ক'লে আমি কি we can appreciate the preventions of such disease like as smallpox আৰু polio যেনেকৈ ভেকচিন বনাইছিলে সেই দুটা কৈছে we also know about many common antibiotics the knowledge that we can control the spread of syphilis with penicillin মানে syphilis যেটো স্প্ৰেড হয় সেইটো আমি পেনিচিলিনৰ সহায়ত আমি হেৰি কৰিব পাৰো and টিবিৰ কথা কৈছে tuberculosis isoniazid is somewhat comforting we could in fact become lulled into the belief that infectious disease no longer pose a threat তো আমি বিলিভ কৰোঁ যে যিমাহা ইনফেক্টিয়াছ ডিজিজ আছে বহুত বেছি থ্ৰিয়েট মানে ভয় লগা নহয় কিন্তু বহুত ভয় লগা হয় this of course is not true এইটো ট্ৰু নহয় and recent reports in newspapers and medical journals remind us of the various and sometimes new threats নতুন ভয় নতুন বেমাৰ বা ডিজিজ কিছুমান আহিছে কিহৰ দ্বাৰা অফ ইনফেক্টিয়াছ ডিজিজ কিছুমান আহিছে তো ইয়াৰে কোনটো শুদ্ধ হয় আপোনালোক অপশ্যন কেইটা চালে ইজি হৈ যাব এটোত দিছে মেডিকেল সায়েন্স ইজ কেপেবল টু কন্ট্ৰল এনি সৰ্ট অফ ইনফেক্টিয়াছ ডিজিজ তো এইটো নহয় মেডিকেল সায়েন্সে সববিলাক নোৱাৰে কিছুমান এতিয়াও পাৰা হোৱা নাই আৰু যিবিলাক হয়তো ডিস্কভাৰ হোৱা নাই তো এইটো নহয় বি কমন এণ্টিবায়টিক্স কেন কন্ট্ৰল স্পীড অফ ইনফেক্ট তো কমন এণ্টিবায়টিক্সে সব কৰিব নোৱাৰে সব ভাল কৰিব নোৱাৰে কন্ট্ৰল কৰিব নোৱাৰে সিট কি দিছে সিটত ইট ইজ এষ্টাব্লিছ দ্যাট ইনফেক্টিয়াছ ডিজিজ নো লংগাৰ পজ এ থ্ৰেট তো এইটোও ভুল হয় ইনফেক্টিয়াছ ডিজিজবিলাকে মানে নো লংগাৰ পজ এ থ্ৰেট বুলি কৈছে কিন্তু থ্ৰেট কৰে মানে ভয় লগা হয় এইটো
আৰু ডিটোত আছে উই আৰ টু বি অলৱেজ ৰেডি ফৰ নিউ থ্ৰেট অফ ইনফেক্টিয়াছ ডিজিজ। তো এইটো কাৰেক্ট হ'ব, কাৰণ আমি ৰেডি থাকিব লাগিব ফৰ নিউ থ্ৰেট, নতুন বেমাৰ, নতুন শংকা ভয় আমি ল'ব লাগিব কিহৰ কাৰণে? ইনফেক্টিয়াছ ডিজিজৰ কাৰণে। তো এইটো নতুন নতুন সৃষ্টি হৈ থাকিব পাৰে। তো ডিটো ইয়াৰে কাৰেক্ট হ'ব। ইয়াৰ পিছৰ কুৱেশ্যনটো কি আছে? এইটো ইজি হয়। ইয়াতে আছে দ্য এবভ পেজেছ এজিউমছ ডেট। তো মেইন কি কৈছে এইটোৱে, when our childhood has passed and appears to us fascinating because of having away, we often dwell upon our old remembrance and try to visualize the pictures of childhood through our mental gates. আমি আমাৰ শৈশৱৰ বিভিন্ন মানে কি কি হৈছিল সেইবিলাক আমি মনত কৰিব খোজো, ভিজুৱেলাইজ কৰোঁ, কি কি সেই ছবিবিলাক আমি পুনৰ আনিব খোজো, যেনেকুৱা আমি আছিলোঁ, যি আমি কৰিছিলোঁ, কিন্তু কি হয় আমি সেইবিলাক পাহৰি থাকোঁ। ইয়াতে দিছে সেইটো, দেন উই ফিল ছাৰপ্ৰাইজ টু ন' হাউ লিটিল উই ৰিমেম্বাৰ এবাউট আৱাৰ আৰ্লি ডেজ। তো আমাৰ চাইল্ডহুডৰ বিষয়ে আমি বেছি মনত নাথাকে, লিটিল থাকে। এই লিটিলো নহয়, দা লিটিলো নহয়, লিটিল বুলি কৈছে, মানে প্ৰায় নাথাকে। দে আৰ গান এৱে চ' ফাৰ, বহু দূৰলৈ সেইবিলাক গুচি যায় আমাৰ পৰা, ফ্ৰম আছ উইদাউট লিভিং এনি প্ৰিণ্ট বিহাইণ্ড দেম। তো একো মানে মনত নাথাকে আৰু, চব পাহৰাই পেলাই গুচি যায় সেইবিলাক। এভৰিথিং এপিয়াৰ্ছ টু বি চ' ডিম, চব সেইবিলাক আমি নেদেখা হৈ যাওঁ, ডিম হৈ যায়। এণ্ড আৱাৰ ইফৰ্টছ টু ৰিকালেক্ট দ্য ইভেণ্টছ অফ আৱাৰ চাইল্ডহুড ডু নট ছাকচিড। আৰু আমাৰ যিটো ইফৰ্ট সেইবিলাক ৰিকালেক্ট কৰাৰ, সেই ইভেণ্টবিলাক আমাৰ চাইল্ডহুডৰ, সেইবিলাক কি হয় আমি বিফল হৈ যাওঁ সেইবিলাক মনত কৰিব খুজিলে। তো ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যনকেইটা চাই লওঁ আমি। এইটোত আছে ডিয়াৰ ইজ গ্লেমাৰ এৰাউণ্ড দ্য চাইল্ডহুড ডেজ। তো এইটো পাৰফেক্ট নহয়, আমি পাহৰি যাওঁ, একো মনত নাথাকে আমাৰ। বিট আছে ইন মেটাৰ্ছ পাৰ্টেইনিং টু ৰিমেম্বাৰিং ইনচিডেণ্টছ অফ চাইল্ডহুড ডিষ্টিংশ্যনছ এক্সটিংক্ট। তো এইটোও নাথাকে, ডিষ্টিংশ্যন আমি দেখা নাপাওঁ আৰু অলপ অলপ মনত পৰে, জাষ্ট অলমষ্ট নাই। ইয়াৰে চিট কি আছে? পিপুল গ্ৰেজুৱেলি ফৰগেট ইনচিডেণ্টছ অফ চাইল্ডহুড। তো এইটো হয়, আমি পাহৰি যাওঁ ক্ৰমান্বয়ে, মানুহবিলাকে ক্ৰমান্বয়ে পাহৰি যায় ইনচিডেণ্টবিলাক চাইল্ডহুডৰ। তো ইয়াৰ কাৰেক্ট এনচাৰ চিটো হ'ব, য'ত মানুহবিলাকে আমি পাহৰি যাওঁ শৈশৱৰ ঘটনাবিলাক। ডিটোত কি আছে চাব, পিপুল হেভ ডিফাৰেণ্ট টাইপ অফ এক্সপিৰিয়েঞ্চ ইন দেয়াৰ চাইল্ডহুড। বাট এইটো হয়, এক্সপিৰিয়েঞ্চ অলপ অলপ থাকে, কিন্তু বেছিভাগে আমি পাহৰি যাওঁ, গতিকে চিটো ইয়াৰে কাৰেক্ট হ'ব। পিপুল গ্ৰেজুৱেলি ফৰগেট ইনচিডেণ্টছ অফ চাইল্ডহুড। তো আপোনালোকে অলপ লাভ হ'ব বুলি মই ভিডিঅ'কেইটা আগবঢ়াইছোঁ। ইয়াৰ আগৰ যিকেইটা 5 পাৰ্টছ দিয়া আছে সেইকেইটা আপোনালোকে চাই ল'ব, কাৰণ এইখন পেপাৰ বেছি পঢ়িবৰ কাৰণে সময় পোৱা নাযায়, গতিকে অলপমান সহজ আৰু ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা চালে আপোনালোকৰ পেপাৰখন ক্লিয়াৰ হ'ব। থেংক ইউ ভেৰি মাছ।